এয়া মোৰ লাওখিনি মিক্সিত পিচি ল'লোঁ। এতিয়া ইয়াতে অলপমান মই নিমখ দিম। এয়া মোৰ লাও আৰু পিঠাগুড়িখিনি ভালদৰে মিহলাই হৈ গ'ল। এতিয়া এইখিনি মই হেল্ল' ফ্ৰেণ্ডছ, আজি মই এয়া জাতিলাও এটা লৈছোঁ আৰু এই জাতিলাওটোৰে আজি মই এটা নতুন ধুনীয়া ৰেচিপি বনাম। জাতিলাওটো ওপৰৰ বাকলিখিনি ভালদৰে গুচাই লওঁ। এয়া জাতিলাওটো ওপৰৰ বাকলিখিনি মই ভালদৰে গুচাই ল'লোঁ আৰু জাতিলাওটো একেবাৰে কোমলীয়া। এতিয়া মই এইখিনি সৰু সৰুকৈ টুকুৰা কৰি কাটি লওঁ। এয়া মোৰ লাওখিনি ধুই লোৱা হৈ গ'ল। এতিয়া মই এটা মিক্সাৰ জাৰ লৈছোঁ, তাতে মই লাওখিনি দি মিক্সাৰত গ্ৰাইণ্ড কৰি লওঁ। এয়া লাওখিনি মই মিক্সিত ভালদৰে একেবাৰে খুব মিহি কৰি ল'লোঁ। এয়া মোৰ লাওখিনি মিক্সিত পিচি ল'লোঁ। এতিয়া ইয়াতে অলপমান মই নিমখ দিম। এয়া সোৱাদ অনুসৰি মই অলপ নিমখ দিছোঁ আৰু এইখিনি ভালদৰে মিহলাই লৈছোঁ। আৰু ইয়াতে মই এয়া 2 চামুচ পিঠাগুড়ি দিছোঁ আৰু অকণমান দি দিওঁ। এয়া পিঠাগুড়িখিনি দি মই ভালদৰে এইখিনি মিহলাই লওঁ। এয়া মোৰ লাও আৰু পিঠাগুড়িখিনি ভালদৰে মিহলাই হৈ গ'ল। এতিয়া এইখিনি মই ভাপত দিবৰ বাবে এখন এয়া কেক বনোৱা পেন লৈছোঁ আৰু ইয়াতে অকণমান মই মিঠাতেল দি দিছোঁ যাতে আমাৰ পনীৰখিনি লাগি নধৰে, এৰুৱাবৰ কাৰণে ভাল হয়। মই এয়া মিশ্ৰণখিনি দি দিলোঁ। এইখিনি মই ভালদৰে সমান কৰি দিছোঁ। এয়া মিশ্ৰণখিনি মই ভালদৰে থেকিয়াই সমান কৰি লৈছোঁ। এয়া মিশ্ৰণখিনি ভাপত দিবৰ বাবে মই এখন কেৰাহীত অলপ পানী দিছোঁ আৰু ইয়াতে এডাল ষ্টেণ্ড বহাই দিছোঁ। এতিয়া মই মিশ্ৰণখিনি ইয়াতে দি দিম আৰু ইয়াতে মই এখন ঢাকন লগাই দিম। এয়া মই ঢাকন লগাই দিছোঁ আৰু এইখিনি মই 15 মিনিটৰ কাৰণে গেছৰ ওপৰতে ৰাখি দিম। পনীৰ বনাবৰ বাবে মই এয়া 2টা বিলাহী লৈছোঁ, 2টা পিঁয়াজ লৈছোঁ আৰু এয়া 5টা জলকীয়া লৈছোঁ আৰু অলপমান এয়া মই আদা নহৰু লৈছোঁ। এতিয়া এই গোটেইখিনি মই মিক্সাৰত একেলগে গ্ৰাইণ্ড কৰি ল'ম। এয়া মোৰ পিঁয়াজ আৰু বিলাহী পেষ্টখিনি ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই ভালদৰে বনাম। এয়া 15 মিনিট হৈ গ'ল। মোৰ এয়া মিশ্ৰণখিনি ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা হোৱালৈকে ৰাখি দিম। এয়া মোৰ লাও পনীৰখিনি ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই বেলেগ এখন প্লেটত উলিয়াই লওঁ। এইখিনি এতিয়া মই সৰু সৰুকৈ কাটি লওঁ। এয়া মই পনীৰখিনি টুকুৰা কাটি ল'লোঁ। চাওকচোন ইমান ধুনীয়া হৈছে, একদম চাইজকেইটাও আমাৰ গাখীৰৰ পৰা বনোৱা পনীৰ দৰে হৈছে আৰু খুব চফ্ট হৈছে। এয়া মই পনীৰখিনি বনাবলৈ গেছৰ ওপৰত এখন পেন পাতি দিছোঁ। পেনখন গৰম হোৱাত মই ইয়াতে অলপ মিঠাতেল দি দিওঁ। তেলখিনি গৰম হৈ গ'ল। এতিয়া মই পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ। এতিয়া ইয়াতে মই আদা নহৰু পেষ্টখিনি দি দিছোঁ আৰু লগতে মই বিলাহী পেষ্টখিনিও দি দিছোঁ। ইয়াতে অকণমান মই হালধি গুড়ি দিছোঁ। কালাৰটো ভাল হ'বৰ বাবে মই অকণমান এয়া ৰেড চিলি পাউডাৰ দিছোঁ আৰু 1 চামুচ মই এয়া পাঁচফোৰণ দিছোঁ। সোৱাদ অনুসৰি 1 চামুচ নিমখ দিছোঁ। তেতিয়া এইখিনি মই ভালদৰে লৰাই ভাজি ল'ম। পিঁয়াজ আৰু বিলাহী পেষ্টখিনি অকণমান সিজালৈকে মই ঢাকন মাৰি দিছোঁ। কালাৰটো ভাল হ'বলৈ আৰু পনীৰখিনি খাবলৈ ভাল লাগিবলৈ আমাৰ অকণমান মই ইয়াতে চেনি এড কৰি দিছোঁ
তেতিয়া আমাৰ কালাৰটো খুব মজা হয়। সেয়া বিলাহী আৰু পিঁয়াজৰ পেষ্টখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। তেতিয়া ইয়াতে মই পনীৰখিনি দি দিওঁ আৰু ইয়াতে অকণমান মই ইয়াত গৰম পানী দি দিওঁ যাতে পনীৰখিনিৰ লগত ভালদৰে মিক্স হৈ যায়। এতিয়া ভালদৰে উতলিবৰ বাবে মই ইয়াতে এখন ঢাকন দি দিছোঁ। এয়া মোৰ পনীৰখিনি ৰেডি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিওঁ।